আজি পবিত্ৰ ঈদৰ দিনা নামাজ পঢ়াটো মোৰ কাৰণে প্ৰথমবাৰ নহয়। আচলতে মই প্ৰত্যেক বছৰে সেইটো কৰে, কালি জেগাটো চেঞ্জ হয়। কেতিয়াবা মই ওদালগুৰিত কৰোঁ, কেতিয়াবা মই বাক্সাত কৰোঁ, কেতিয়াবা চিৰাং, কেতিয়াবা কোকৰাঝাৰ। মুঠতে এই চাৰিখন জিলাত ঘূৰি ঘূৰি মই এই ঈদৰ দিনা নামাজটো পঢ়ি থাকোঁ। তো উদ্দেশ্য এটাই যে আমাক যিমান ধৰ্মীয় লোকসকল আছে আমি একেলগে যাতে থাকিব পাৰে অঞ্চলত, একেলগে আমি কাম কৰিব পাৰে অঞ্চলত, শান্তি ঘূৰাই আহে অসম তথা ব্ৰিটিছ অঞ্চলত। আমি সকলোৱেই একেলগে থাকি পেলাই যাতে কাম কৰিব পাৰে, সেইবিলাক উদ্দেশ্য লৈ পেলাই মই প্ৰাৰ্থনা কৰোঁ। বেলেগ একো নাই। হয় মই কেতিয়াবা মিছনতো যাওঁ, মিছনতে প্ৰাৰ্থনা একেই, কেতিয়াবা বাটো ধৰ্মীয় লোকসকলৰ লগত প্ৰাৰ্থনা কৰোঁ। উদ্দেশ্য এটাই, একো নাই, সন্মান। আমি সকলো ধৰ্মীয় লোকসকলকে সকলোৱে সমানে মই সন্মান কৰাটো আমাৰ দায়িত্ব।